Hi everyone, Morsenalor aru eta notun video lo apnalok sokoloke swagatam janaisu aha korisu sokolore bhal boli aru aji etia 11ta bajil ratipuar kam bon kori mili ajori holo etia bhabisu vlog to arambho koru boli aru recipe eta bona boli bhabilu take apnalokku dekhao arambhonir pura hekholoke sai jabo recipe to kenedore bonalu tetiai bujibabo tetia hole kothalor guti recipe bonaisu aru sai thakok apnaloke আৰু মই যা জগাৰখিনি কৰিয়ে ললো এতিয়া বনাবৰ আগাৰণে আৰম্ভ কৰো আৰু আপোনালোকক দেখাই যাম তেতিয়া হলে চাই থাকিব ভিডিওটো আৰু হেক জনাবলৈ না পাহৰিব যে ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিল তেতিয়া হলে বলক ভিডিওটো আৰম্ভ কৰো কাখৰলৈ যাওঁ এয়া ৰেচিপিটো বনাবৰ কাৰণে মই কণী দুটা ভাঙি লম প্ৰথমতে এয়া দুটা কণী মই ভাঙি ললো তাৰ পিছত এখিনি ভালদৰে সামুছেৰে মিলাই লম ফেটি লম ভালদৰে নিমখ অকণমান দিম এয়া নিমখখিনি দি দিলোঁ এতিয়া মই এখিনি ভালদৰে সামুছেৰে মিলাই লম এয়া মই ভালদৰে সামুছেৰে মিলাই আছোঁ আৰু মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল এতিয়া ঢাকনি পাত ইয়াতে লগাই দিম তাৰ পিছত এখিনি কুকাৰত বইল হ'বৰ কাৰণে ৰাখি দিম এয়া মই ৰেচিপিটোৰ কাৰণে কঠাল গুটি আৰু আলু বইল কৰিবৰ কাৰণে লৈছো তাৰ লগতে কণীখিনিও বইল হ'বৰ কাৰণে দিম একেলগে দি দিম তাৰ পিছত এটা চিটি আহিব দিম এটা চিটি আহিলে গুটিখিনি ভালদৰে সিজি যাব এতিয়া মই ঢাকনি পাত লগাই এইটো গেছত উঠাই দিম এয়া মই আলু আৰু কঠাল গুটিখিনি ভালদৰে বাতি এটাত নমাই ললোঁ আৰু কঠাল গুটিৰ কলা অংশখিনিও ভালদৰে এৰিয়াই ললোঁ আৰু এতিয়া মই কণীখিনি টিফিন বাতিটোৰ পৰা উলিয়াই ললোঁ আৰু এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি ল'ম চামুচেৰে এয়া মই সৰু সৰুকৈ কাটি ললোঁ এতিয়া মই কেৰাহীটো গেছৰ ওপৰত বহাই দিছোঁ আৰু তেলখিনি গৰম হৈ গ'ল এতিয়া ইয়াতে শুকান জলকীয়া পাঁচফোৰণ পিঁয়াজ দি অলপ ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'ম এয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে অলপমান ভাজি ল'লোঁ এতিয়া আদা নহৰু পেষ্টখিনি দি আদা নহৰু পেষ্টখিনিও ভালদৰে ভাজি ল'ম এয়া ভালদৰে লৰাই লৰাই ভাজি আছোঁ এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ হালধি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি আৰু অলপ গৰম মছলা তেলতে ভালদৰে দি এইখিনি ভাজি ল'ম মছলাৰ গুড়িখিনি এয়া মোৰ দি লোৱা হৈ গ'ল এতিয়া এইখিনি ভালদৰে অলপ সময় লৰাই লৰাই ভাজি ল'ম আৰু মছলাখিনি জ্বলি নাযাবৰ কাৰণে অকণমান পানী দি দিছোঁ পানী দি এইখিনি অলপ সময় হ'বলৈ দিম এয়া মোৰ মছলাখিনি ভাজি লোৱা হৈয়ে গ'ল এতিয়া মই ইয়াতে কঠাল গুটি আৰু আলুখিনি দি দিলোঁ দি এইখিনি ভালদৰে মছলাৰ সৈতে মিলাই ল'ম এয়া মই ভালদৰে মিলাই আছোঁ এতিয়া মই আলুখিনি অলপ সৰু সৰু কৰি দিম আলুখিনি বহুত ডাঙৰ হৈছে অলপ সৰু সৰুকৈ ভাঙি দিছোঁ দি ইয়াতে টিফিন বাতিটো অখালি অলপ পানী দিছোঁ তলত কণী অলপ লাগি আছিল তাকে পানীৰ লগতে দি দিছোঁ
ইয়া ভালদৰে উতলাহিবৰ কাৰণে ৰাখি দিছিলো উতলাহি গল এতিয়া কণীৰ পিছকেইটা ইয়াতে দি দিম আপোনালোকে এনেদৰে কণী ভাপতি যায় বনাই খাবচোন খাই বহুত ধুনিয়া লাগে আৰু বনাই খোৱা নাই যদি বনাই খাব আৰু কেনেকুৱা পায় কমেন্ট কৰি জনাব আৰু এয়া মোৰ কণীৰ তৰকাৰীখন হৈয়ে গল ৰেডি এয়া আমাৰ দুপৰীয়াৰ ভাত ৰেডি সাজি মেলি ৰেডি কৰি ল'লোঁ কঁঠাল গুটিৰ কণীৰ লগত চব্জি ভাত আৰু ফুল আলুৰ চব্জি এতিয়াহ'লে আমি ভাতখিনি খাই লওঁ হাই এভৰিৱান এতিয়া আবেলি 5টা বাজিল আৰু চাহখিনি উঠাই দিছোঁ গাখীৰ চাহ খাওঁ আৰু এতিয়া আৰু বৰষুণ দি আছে আজি বহুত জোৰে তাকে এতিয়া চাহখিনি খাই লওঁ আৰু আপোনালোককো দেখাই যাওঁ কি কৰোঁ চাই থাকিব ভিডিঅ'টো আৰু এয়া চাওক কি জোৰে বৰষুণ দি আছে আমাৰ ফালে এয়া চাহ ৰেডি হৈ গ'ল উতলি আছে এতিয়া মই চাহখিনি বাকি ল'ম এয়া বাকি ল'লোঁ চাহ বিস্কুট আৰু মিক্সাৰ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো